আৰু হাঁহি লাগিব, হাঁহি কোনো বজাৰত কিনিবলৈ নাপায়। মেছেজ দিছে মৰমৰ প্ৰবীণদা বোলে মৰম ল'ব, আপুনি এই মাহত বিশালনে নিব নোৱাৰিলে বোলে মোগলি নাহিব। এই ঘৰটো বা আজি কিমান বছৰ হ'ল এতিয়া মোক দিয়া নাই, সেইটো মই কোৱা নাই, নিদিলেও নিদিব, কিন্তু মোক দুখ নালাগে আকৌ, মই বেজাৰ নকওঁ। কেলৈ কৈছে মেইন ঘৰ এইটো চৰকাৰে চাউল দিছে, কিন্তু কাৰোবাৰ লাইট টাই নাই। আজি কালিলৈ গেছৰ দাম, আলুগুটিৰ দাম, সেইবোৰ বঢ়াবলৈ আমাক মানুহ নালাগে। নিজৰ কৌতুক শৈলীৰে ৰাইজক হাঁহিৰ খোৰাক যোগোৱা তামুলিদা, সামাজিক মাধ্যমত এটা সময়ত ভাইৰেল হৈ পৰা তামুলিদা বৰ্তমান কেনে আছে? মই ষাঠি অৱস্থা বৰ ভাল নহয়, তথাপিতো মানুহক হাঁহি খোৰাক দি খুবলৈ আগবাঢ়ি আছোঁ। আজি যোনেই নহওক, হাঁহি থাকিলেহে মানুহ বহুত মনত শান্তি পাব, আৰু হাঁহি লাগিব, হাঁহি কোনো বজাৰত কিনিবলৈ নাপায়। তামুলিদাৰ প্ৰেমিকা সুস্মিতা বাৰুকুণ বৰ ধুনীয়া, কালাৰ চালাৰ ভাল, তাই বৰ ধুনীয়া আনন্দত আছে। তাই খালি কিছুমান ৰূপমান কথা কয়, যেনে দামী গাড়ীৰ কথা কয়, দামী গাড়ীখন মিলে গাড়ীখন কিনিবলৈ তাই কলগেট বুলি আহিছে নি গাড়ীখন, আৰু বোলে 20 টকাত পায়। তাই কিছুমান এংকেচিয়া কথা কৈছে, কালি কেইটামান কথা কৈছে, সি বুকুত জ্বলি পকি ধৰা মেছেজ দিছে মৰমৰ প্ৰবীণদা বোলে মৰম ল'ব, আপুনি এই মাহত বিশালনে নিব নোৱাৰিলে বোলে মোক বুলি নাহিব। অসমবাসীক হহুৱাই হহুৱাই পেট বিষুৱাব পৰা তামুলিদাৰ এয়া ভঙা পজা। কিয় চৰকাৰৰ চকুত পৰা নাই এই কৌতুক অভিনেতাজনৰ ওপৰত? এতিয়া মই চেণ্ডেলে তেণ্ডেলে ভালেই নহয়নে, কাপোৰ এখানে ভালেই, কিন্তু মই এতিয়া ওলাই যাবলৈ মোৰতো 50 টকা নাই। আকৌ তাত যদি মই 50 টকা দাবী কৰিবলৈ যাওঁ, তেতিয়াহ'লে তাত কোনোবাই মাৰি দিব, কোনোবা গা বিটা কৰিব, বুনাম কাটিয়ে দিব। এই ঘৰটো বা আজি কিমান বছৰ হ'ল এতিয়া মোক দিয়া নাই, সেইটো মই কোৱা নাই, নিদিলেও নিদিব, কিন্তু মোক দুখ নালাগে আকৌ, মই বেজাৰ নকওঁ। কেলৈ কৈছে মেইন ঘৰ এইটো? জুবিন গাৰ্গক লৈ চলি থকা বিতৰ্কক লৈ কি ক'লে তামুলিদাই? বিতিকৰ্ম ঘটিলে, ঘটিলে কোনোবাই কিবা, জুবিনদাই এনেই হওক, কোনোবাই ক'লে কিবা এটা যেনিবা ক'লেই, সেইটো মাৰজনা কৰিবি, সেইটো বুজালে বুজিব পাৰি। সেইটোতো কাৰোবাক কাটি দিয়া নাই, ঘাট মাৰি দিয়া নাই, কাৰোবাৰ মাথাটোতো ছিঙি অনা নাই, ভুলমতে শুদ্ধ কৰিব পাৰি। মই কাকো ভুল শুদ্ধটো মই মিলামিলি কৰিবলৈহে কৈছোঁ, কাৰো ভুল হোৱা নাই, কাৰো কিবা নাই, এইটো ক্ষমা খুজিলে ক্ষমা হয়, কিন্তু সেইটো কোনো দৌল হিচাপে বা কোনো যুক্তি হিচাপে, আজি জুবিনদা নহ'লেও বিহু প্ৰগ্ৰেম নচলে, এজন গায়ক হয়, ঢেৰ গায়ক আছে, ভূপেনদা মৰি গ'ল, আজি চকুপানী ওলাই যে মৌখালীত বন গজিছে, তেনেকুৱা গায়ক এজনে পাৰিবনে? আজি জুবিনদাই কোটি কোটি গান গাব পাৰিব, আজি মন্ত্ৰী এজনৰ গাত ইমান গুণ আছে, আজি জুবিনদাৰ গাতো সমানে গুণ আছে, তেওঁ গান গুণগুণাই গাব পাৰিব, হিন্দী ইংলিছ একোতে নাই, তেওঁ বাহিৰত গৈছে, কিন্তু আজি জুবিনদাৰ ওচৰত আকৌ দৰ্শক থাকে, আজি মন্ত্ৰী এজনৰ ওচৰত আকৌ ভোটৰ টাইমতহে মানুহ থাকে। অসমবাসীলৈ কি আহ্বান জনালে তামুলিদাই? আগবাঢ়ি যাব লাগিব, বিশেষকৈ শিক্ষাবিদ্যা লাইনটো লাগিব, মই শিক্ষাবিদ্যাত যি হ'ল কি হ'ল, যিসকল শিক্ষাবিদ্যা আছে, শিক্ষা থাকি ভুল কেলৈ কৰিছে, এই কথাটো মোক স্পষ্ট লাগে। আজি ভুল হ'বই কাৰোবাৰ কোনোবাই কথা এটা, সেই কথাটোত পটককৈ অগ্ৰেচন ধৰিব পইণ্ট ভুল হৈছে বুলি ক'ব নালাগে, চাব লাগে প্ৰতিটো কথাৰ ৰুল চাব লাগে, কথা কিছুমান যুক্তি আছে, ৰুল আছে, সেইমতে গ'লে ভাল হয়। আজি পটককৈ কওঁ বুলি কাম কোনেও কৰিব নোৱাৰে, ঈশ্বৰৰ শক্তি লাগিব, ভুল কওঁ বুলি কোনেও ক'ব নোৱাৰে, সেইটো মাজনা কৰিবলৈ সময় থাকে, সেইটো পটককৈ পুলিচ কেছাৰী বা ক'ৰবাত সেইদৰে সিদ্ধান্ত ল'ব নালাগে। ৰাজ্যৰ ভিন্ন ঠাইত অনুষ্ঠানলৈ তেওঁক নিমন্ত্ৰণ কৰে ঠিকেই, কিন্তু এটা চকুৰে সম্পূৰ্ণ অন্ধ আৰু আনটো চকুৰে অলপমানহে দেখা পোৱা তামুলিদাৰ আৰ্থিক স্থিতি তেনেই তথৈবচ। প্ৰবীণ তামুলিৰ বিষয়ে এক বিশেষ প্ৰতিবেদন। নিজৰ কৌতুক কৌশলেৰে অসমবাসীক হহুওৱা তামুলিদা বৰ্তমান কেনে আছে? আজি আমি আহি উপস্থিত হৈছোঁ তামুলিদাৰ বাসগৃহত, আৰু আমি তেখেতৰ পৰা জানিম তেওঁৰ যাত্ৰাৰ আৰম্ভণি আৰু বৰ্তমান তেওঁ কেনে অৱস্থাত আছে। পোনপ্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আৰু জানিব বিচাৰিছোঁ কেনে আছে আপুনি বৰ্তমান? মই ষাঠি অৱস্থা বৰ ভাল নহয়, তথাপিতো মানুহক হাঁহি খোৰাক দি খুবলৈ আগবাঢ়ি আছোঁ। আজি যোনেই নহওক, হাঁহি থাকিলেহে মানুহ বহুত মনত শান্তি পাব, আৰু হাঁহি লাগিব, হাঁহি কোনো বজাৰত কিনিবলৈ নাপায়। তাই সুস্মিতা বৰ ধুনীয়া, কালাৰ চালাৰ ভাল, তাই বৰ ধুনীয়া আনন্দত আছে। তাই খালি কিছুমান ৰূপমান কথা কয়, যেনে দামী গাড়ীৰ কথা কয়, দামী গাড়ীখন মিলে গাড়ীখন কিনিবলৈ তাই কলগেট বুলি আহিছে নি গাড়ীখন, আৰু বোলে 20 টকাত পায়। তাই কিছুমান এংকেচিয়া কথা কৈছে, কালি কেইটামান কথা কৈছে, সি বুকুত জ্বলি পকি ধৰা মেছেজ দিছে মৰমৰ প্ৰবীণদা বোলে মৰম ল'ব, আপুনি এই মাহত বিশালনে নিব নোৱাৰিলে বোলে মোগলি নাহিব। আৰে বিশাল যোৱাৰ লগে লগে মোৰ ATMটো উল্টা হৈ যাবলৈও আছে, তাত যিহে কাপোৰ ডেট আৰু দেখিলেই বস্তু লাগিব, আৰু তাই মানে খোৱা বোৱাত অকণমান চিকা চান্দা, ৰসগোল্লাটো তাই ধৰোঁতে পিছল খাই যায়, ইমান ষ্টাইলত খাবলৈ কি দৰকাৰ,
ইমান ধুনীয়া ছোৱালী, ইমান মৰম লগা, তাইক কৈছোঁ যে বসন্তকালৰ খোলাখুলি আৰু মোক কবি খোলাখুলি, যি লাগে তাকে পাবি। মই মেইন মানুহটোৱে আছোঁ, মৰম বস্তুটো বজাৰত কিনিব নালাগে সুস্মিতা, আৰু গিয়েৰক বজাৰত কিনিব নালাগে। তাকে চিন্তা কৰিবি, যদি প্ৰেম জ্বলা পকা নহয় সম্পূৰ্ণ মোৰ কাষতে থাকিবি, ফ্ৰিজৰ পানী গা ধুবি আৰু নাৰিকলৰ পানী চকু ধুবি, আৰু যদি মোক সঠিক ভাল পাৱ তই ৰাতিপুৱা গধূলি সদায় টুটবাছ কৰিবলৈও গাখীৰে পাবি আৰু আপেলে মুখ ধুবলৈ পাবি, আৰু তই ব্ৰেকফাষ্ট মতা কুকুৰা যুঁজ ডিম এইবিলাক তই খাবলৈ পাবি, আৰু লোকেল চক পচলা কলডিল খাবলৈ পাবি। তোৰ চেহেৰা চাবি তামুলি নে নাই মামুলি নাই সুস্মিতা নে নাই তই মোৰ পৰিবাৰ, এই কথাটো সকলো অসমবাণীৰ বাবে গম পাব। প্ৰেমত খালি কেতিয়া খোকোজা লগা কথা হ'ব, আৰু অন্তৰে অন্তৰে মিলিলেহে ছোৱালী পায়। তামোল গেলা আলা বুলি কোনেও নাজানে আৰু ছোৱালী বদনাম ওলাই বুলি কোনেও নাজানে, কিন্তু তামুলি কোনো বদনামত পোৱা নাই। সুস্মিতাক ডাইৰেক্ট কথা কৈ পেলানি লৈ আহিছে, বাপেকে নিদিওঁ বুলি কৈছে, বাপেককো মই সম্পূৰ্ণ কথা পাতি নিজে মই বুলেটত উঠাই যোৰহাটখন ঘূৰাই পেলানি মই সুস্মিতাক পতালিছিলোঁ নমস্কাৰ। আমি অসমীয়া নহওঁ দুখীয়া বুলি কৈ আমি ভূপেনে কৈ থৈ গৈছিলে, সেইটো সাৱিত্ৰী থাকিলে নহ'ব, অসমত আগবাঢ়ি যাব লাগিব, বিশেষকৈ শিক্ষাবিদ্যাৰ লাইনটো লাগিব। মই শিক্ষাবিদ্যাত যি হ'ল কি হ'ল, যিসকল শিক্ষাবিদ আছে শিক্ষা থাকি ভুল কেলৈ কৰিছে এই কথাটো মোৰ স্পষ্ট লাগে। আজি ভুল হ'বই কাৰোবাৰ কোনোবাই কথা এটা, সেই কথাটোত পটককৈ অগ্ৰেচন ধৰিব পইণ্ট ভুল হৈছে বুলি ক'ব নালাগে, চাব লাগে প্ৰতিটো কথা, ৰুল চাব লাগে, কথা কিছুমান যুক্তি আছে ৰুল আছে সেইমতে গ'লে ভাল হয়। আজি পটককৈ কওঁ বুলি কাম কোনেও কৰিব নোৱাৰে, ঈশ্বৰৰ শক্তি লাগিব, ভুল কওঁ বুলি কোনেও ক'ব নোৱাৰে, সেইটো মাজনা কৰিবলৈ সময় থাকে, সেইটো পটককৈ পুলিচ কেছাৰী বা ক'ৰবাত সেইদৰে সিদ্ধান্ত ল'ব নালাগে, মিলামিতিত থাকিব লাগে। আজি বানপানী আহিব বুলি যদি গমেই পালেহেঁতেন তেতিয়াহ'লে মানুহডোখৰ সতৰ্ক হৈ থাকিলহেঁতেন, অঁ এক্সিডেণ্ট যদি হ'ম বুলি গবলৈ পালেহেঁতেন তেতিয়াহ'লে সি ঘৰ পাই নগ'লহেঁতেন সি, সেই তেনেকুৱা কথাখিনি কাম বঢ়াই লাভ নাই, সেইখিনি কথা কৈছোঁ। অসম এতিয়াও সতৰ্ক হ'ব হ'ল, আজি বাহিৰৰ দেশত গ'লে মানে আমি চাওঁ বহুত চিজিল, আজি আমাৰ অসমত ভালেই ভাল কাম কৰিছে, আজি মন্ত্ৰীও ভাল কামেই কৰিছে, বেয়া কাম কম বুলি কোৱা নাই, দিছে একো, কিন্তু সকলো ৰাস্তা পদূলি বাঢ়িছে, কিন্তু হ'লেও যিটো আগতীয়া কাম এইটো আগতীয়াভাৱে কৰি যাব লাগে। আজি আমাৰ অসমত শিক্ষা লাইনটো হয়, শিক্ষা লাইনটোত কিছুমান দৰিদ্ৰ অসমৰ ল'ৰা ছোৱালী বিপিএল কাৰ্ডৰ চাউল খাই আছে, চৰকাৰে চাউল দিছে, কিন্তু কাৰোবাৰ ঘৰত লাইটটাই নাই, সেই ল'ৰাটো যদি বি এ পাছ কৰিছে চৰকাৰে চকুকাণ দিয়ে, সি নিজে পাছ কৰিব যদি চৰকাৰে অকণমান সাহাৰ্য দিয়ে। আজি ছোৱালীজনী ষাঠি অৱস্থা বেয়া, সেই ছোৱালীজনী যদি পঢ়ি শুনি যদি ক'ৰবাত নাৰ্ছ চাৰ্চ কৰিবলৈ বা কিবা কোম্পানী এটা সোমাবলৈ যে চাৰ্টিফিকেটখন সুবিধা দিয়ে, যদি তেনেকুৱা এটা ইণ্ডাষ্ট্ৰি আমাৰ অসমত থাকে তেতিয়া আমাৰ ল'ৰা ছোৱালী সস্তাপেন হ'ব, ভাল হ'ব। এই কামখিনি অসমখিনি এই কামখিনি হাতত ল'ব লাগে। আজি কালিলৈ গেছৰ দাম আলুগুটিৰ দাম সেইবোৰ বঢ়াবলৈ আমাক মানুহ নালাগে,